আমি গেলাঘাটৰ পৰা আহিছোঁ আৰু যোৱাৰ দেওবাৰে এই বাইদেউগৰাকীয়ে শাহুৱেকৰ মানে ভৰি চাৰি টুকুৰা হৈছিলে ভৰি ৰাতিপুৱা মোক ফোন কৰিলে যে আমি প্ৰাৰ্থনা ভৱনলৈ যাব লাগিব। তেতিয়া মই ততানাকৈ ওলালোঁ, ওলাই মানে আহোঁতে বাইদেউগৰাকী সেই লাষ্টৰ চেয়াৰত বহি আছিলে। আহি থাকোঁতে বাইদেউ আমাক কোৱা নাই যে গুৰুদেৱক আমি মানে লগ কৰিব লাগিব বা চুব লাগিব সেনেকৈ বুলি কোৱা নাই। তাৰপাছত আমি বহুত মানুহ হোৱাৰ কাৰণে নোৱাৰিলোঁ। তাৰপাছত শেষৰ টাইমত গুৰুদেৱ ওলাই যাওঁতে তেখেতক ক'লে ক'ৰ পৰা আহিছা, বোলে টেঙাখাটৰ পৰা আহিছোঁ। টেঙাখাটৰ পৰা আহিছোঁ বুলি কোৱাৰ লগে লগে মানে গুৰুদেৱে এটাই কথাই ক'লে যে ভাল হ'ব, বিশ্বাস কৰিবা। আৰু মেডিকেল নিওঁতে মানুহগৰাকী অপাৰেশ্যন নহ'ব বুলি ঘূৰাই পঠিয়ালে। তেখেতৰ হাৰ্টৰ প্ৰব্লেম আছিলে, লগতে হাওঁ অলপ হেৰি বেয়া হৈছিলে। তেখেতে একো কৰিব নোৱাৰে মানে আপোনাৰ অক্সিজেন দি থৈছিলে, অক্সিজেনৰ পৰা ঘূৰাই মানে ঘৰলৈ পঠিয়াই দিলে, আমি একো কৰিব নোৱাৰোঁ, হাত দাঙি দিলে। তেনেকৈ আহোঁতে তাৰ দেওবাৰে গৈ সোমবাৰে আমাক ক'লে যে বহুত বমি কৰিছে আৰু বোলে পায়খানা কৰিছে, আমাক প্ৰাৰ্থনা এটা দি দিবা নেকি। আমি সকলো দাগ দাখিয়ে গ'লোঁ। গৈ মেলি মই ক'লোঁ বাইদেউ আপোনাৰ ভৰিত যে আছে সেই বেণ্ডেজটো এৰাই দিওঁ নেকি। তেতিয়া বাইদেউগৰাকীয়ে ক'লে হ'ব এৰাই দিয়া, মই এৰুৱাই দিলোঁ। এৰুৱাই দিয়ে ক'লোঁ মই আমি প্ৰাৰ্থনা গাওঁ আৰু প্ৰাৰ্থনা কৰোঁতে আপুনি এটাই কথাই ক'ব যে প্ৰভু যীশুৰ নাম গৈ আপুনি সুস্থ হ'বলৈ চেষ্টা কৰিব। তেতিয়া তেনেকৈ আমি প্ৰাৰ্থনা যেতিয়া চকুমুদি কৰি আছিলোঁ, তেতিয়া বাইদেউগৰাকীয়ে কৈছে খুৰীয়েক চোৱা মই বিছনাও কৰোঁ। তাৰপাছত আকৌ লাহেকৈ যেতিয়া নেকি মোক উচতাইছে যে এইটো নাই আৰু বেছিদিন গোৱা, তেতিয়া মই সেই গীতটো গাওঁতে তেখেতে কৈছে কি চোৱা মই চেয়াৰত বহিলোঁ, চকীত গৈ বহি আছেগৈ। তেনেকৈ কওঁতে কওঁতে তাৰপাছত ক'লোঁ বিহুটি গাম নেকি, তেতিয়া ক'লে গোৱা। তেতিয়া দেখিছোঁ শালিকা চৰাই নিচিনা নাচি আছে বাইদেউগৰাকী। তাৰপাছত ক'লে পিছদিনাখন পিছদিনাখন বাইদেউগৰাকীয়ে কৈছে আকৌ প্ৰাৰ্থনা দিলোঁ। তেতিয়া মই গোটেইবিলাকক ক'লোঁ আমাক প্ৰাৰ্থনা আকৌ দিছে, আমি আকৌ যাব লাগিব। আকৌ প্ৰাৰ্থনা কৰিলোঁ। সেইদিনাখন কৈছে কি মই আজি বহুত মনটো ভাল লাগিছে। তাৰপিছত শুনিছোঁ মই বোলে ব্ৰাণ্ডালৈকে বুলি খোজকাঢ়িব পাৰিলোঁ। তাৰপিছত আমি শুকুবাৰে লগুণবোৰ দিলোঁ, গোটেই দাস দাসীসকলে ইয়ালৈ আহিছে, আমি ঘৰটো দিলোঁ। তাৰপাছত দেখিছোঁ আজি শুনিছোঁ তেখেতে বোলে দুঘৰ বাট এৰি পকালিত খোজকাঢ়ি আছে। তেখেতৰ কোনো অপাৰেশ্যন নহ'ল, ডক্টৰে ঘূৰাই পঠিয়ালে। এয়া ঈশ্বৰৰ মহিমা। আপোনালোকে সকলোৱে বিশ্বাস কৰক ময়ো ইয়াত পৰিত্ৰাণ পাইছোঁ, বহুত দুৰ্গ দুখত আহিছিলোঁ। আৰু মই সকলোকে কওঁ যে বিশ্বাসেৰে ৰৈ থাকক আৰু ঈশ্বৰে যাক প্ৰেম কৰে বাক্যতে আছে তেখেতক বেছিকৈ কোবায়। কাৰণ কি কাৰণ আমি ৰোগ দুখত ভুগি আছোঁ, সেই ভুগি থকাৰ পৰা আমি পৰিত্ৰাণ পাবলৈ ঈশ্বৰৰ মহিমা পাহৰিব নালাগিব। আমি সকলোৱে একতা হৈ ঈশ্বৰকেই প্ৰশংসা কৰিম আৰু ঈশ্বৰকে আমি গৌৰৱান্বিত কৰিব লাগিব। এই মোৰ ভাষ্য। নাজিৰত পলনি কৰিবলৈ আহিছে।